কর্ম ছাত্রছাত্রী সকল আজি আমি এইচএসএলসি প্রি বোর্ড এক্সামিনেশন টু থাউজেন্ড টুয়েণি ফোর আংলং জেলায় অনুষ্ঠিত হয়ে যাওয়া বিজ্ঞানের প্রশ্নকালতখন সমাধান করিম কুয়েশন নম্বর ওয়ানকে দিছে উইথ অফ দ্য ফলোয়িং ইজ এ ফিজিক্যাল চেঞ্জ তলৰ কোনো ভৌতিক পরিবর্তন অপশন এ দিছে খাদ্য বনোৱা অপশন বি দিছে লোট মামৰে ধৰা অপশন সি দিছে কয়লা জ্বলা অপশন ডি দিছে এটাও নহয় যেহেতু খাদ্য বনোৱা এটা ৰাসায়নিক পৰিৱৰ্তন হয় ৰাসায়নিক পৰিৱৰ্তন কয়লা জ্বলোৱা ৰাসায়নিক পৰিৱৰ্তন অপশ্যন ডি কাৰেক্ট হ'ব এটাও নহয় কুৱেশ্যন নম্বৰ টুত চাবা কি দিছে হোৱাট ইজ দ্য কেমিকেল ফৰ্মুলা ফৰ মাৰ্বল মাৰ্বলৰ ৰাসায়নিক সংকেত কি ইয়াৰ শুদ্ধটোতো হ'ব অপশ্যন বি চি এ চি অ' থ্ৰী কুৱেশ্যন নম্বৰ থ্ৰী দিছে তলৰ কোনটো ঔষধ অম্লনাশক হিচাপে ব্যৱহাৰ কৰা হয় ইয়াৰ শুদ্ধটোতো হ'ব অপশ্যন চি অম্লনাশক কুৱেশ্যন নম্বৰ ফ'ৰত কি দিছে চাবা উইচ অফ দ্য ফলয়িং মেথড চুইটেবল ফৰ দ্য প্ৰিভেণ্টিং এণ্ড আইৰণ ফ্ৰাইং পেন ফৰ ফ্ৰম ৰাষ্টিং তলৰ কোনটো পদ্ধতি লোৰ পাত এখন মামৰে ধৰাৰ পৰা ৰক্ষা কৰিব পাৰি ইয়াত অপশ্যন চি কাৰেক্ট হ'ব জিংকৰ প্ৰলে প্ৰলেভ দি কুৱেশ্যন নাম্বাৰ ফাইভত চাবা কি দিছে তলৰ কোনটো পনীয়া ধাতু ইয়াত থকা অপশ্যনবোৰৰ ভিতৰত অপশ্যন এ কাৰেক্ট হ'ব মাৰ্কিউৰী পাৰা পেণ্টেনৰ সহযোগী বান্ধনীৰ সংখ্যা কুৱেশ্যন নম্বৰ চাবা পেণ্টেনৰ সহযোগী বান্ধনীৰ সংখ্যা এক দুই তিনি চাৰি পাঁচ হাইড্ৰজেন হাইড্ৰজেন লগাই দিবা হাইড্ৰজেন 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 সি হওক সহযোগী বান্ধনীৰ সংখ্যা কেনেকৈ কাউণ্ট কৰিবা এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহ এঘাৰ বাৰ তেৰ চৈধ্য পোন্ধৰ ষোল্ল অপশ্যন কাৰেক্ট হ'ব অপশ্যন ডি কুৱেশ্যন নম্বৰ ছেভেন চাব তলৰ কোনটো খাদ্য কাৰ্বনে যোগাত্মক বিক্ৰিয়া দেখুৱাই শুদ্ধটো হ'ব অপশ্যন ডি চি থ্ৰী এইট এইট অপচন কুৱেশ্যন নম্বৰ এইটত চাবা টু কমা এইট কমা টু ইলেক্ট্ৰনীয় বিনাশ থকা মূলতো হ'ল যোগ কৰি দিয়া দুই যোগ আঠ যোগ দুই কিমান হ'ল দুই আঠে দহ দহ এক দুই কিমান হ'ল বাৰ বাৰ হয় কি মেগনেছিয়াম বাৰত কি হয় মেগনেচিয়াম তেন্তে অপশ্যন কাৰেক্ট হ'ব কি অপশ্যন বিক্ৰবোৰ হ'ল এযোৰ ৰেচন অংগ অপশ্যন চি কাৰেক্ট হ'ব কুৱেশ্যন নম্বৰ টেনত চাবা কি দিছে জাইলেম কলাৰ কাম হ'ল কি জাইলেম কলাৰ কাম হ'ল জাইলেম আৰু ফ্লয়েম কলা দুবিধ হয় জাইলেম কলাৰ কাম হ'ল পানীৰ পৰিবহন ফ্লয়েম কলা কি কৰে খাদ্যৰ পৰিবহণ কৰে ইলেভেন নম্বৰ কুৱেশ্যনটো চাবা দুটা স্নায়ুকোষৰ মাজৰ খালী ঠাই কি বুলি কোৱা হয় অপশ্যন বি কাৰেক্ট কুৱেশ্যন নম্বৰ টুৱেল্ভত দিছে মগজুৰ দায়বদ্ধতা হ'ল চিন্তা কৰা হৃদযন্ত্ৰৰ স্পন্দন ৰক্ষা কৰা শৰীৰৰ সমতা ৰক্ষা কৰা ইয়াত ওপৰৰ আটাইকেইটা কুৱেশ্যন নম্বৰ থাৰ্টিন দিছে পুংকেশ পৰাগ ৰেণু কুৱেশ্যন নম্বৰ ফৰ্টিনত দিছে কোনটো জীৱই কোনটো জীৱই মুকলোদম পদ্ধতিৰে প্ৰজনন কৰে ইয়াৰ শুদ্ধতো হ'ব অপশ্যন চি হাইড্ৰা কুৱেশ্যন নম্বৰ ফিফটিন দিছে বংশগতিৰ পৰীক্ষাৰ বাবে মেণ্ডেলে ব্যৱহাৰ কৰিছিল অপশ্যন এ দিছে অমিতা গছ অপশ্যন বি দিছে আলু গছ অপশ্যন চি দিছে মটৰ মাহৰ হ'ব এইটো মটৰ মাহৰ গছ অপশ্যন ডি দিছে মেংগ' প্লান্টছ আম আম গছ অপশ্যন চি কাৰেক্ট মটৰ মাহৰ গছ কুৱেশ্যন নম্বৰ ছিক্সটিনত দিছে মানুহৰ দেহত এক্স ৱাই ক্ৰমজম থকাটো কোৱা হয় এক্স ৱাই থাকিলে পুৰুষ বুলি কোৱা হয় অপশ্যন এ কাৰেক্ট হ'ব পুৰুষ আৰু এক্স এক্স থাকিলে কি হ'ব মহিলা কুৱেশ্যন নম্বৰ ছেভেনত কি হ'ব এটা মাধ্যমত প্ৰতিসৰণাংকৰ প্ৰকাশ ৰাখি কিতাপৰ পেজ নম্বৰ ওৱান ছেভেণ্টি ফাইভ ওলাবা ওৱান ছেভেণ্টি ফাইভত চাবা মাধ্যমৰ প্ৰতিষৰণৰ কি হয় বায়ুত পোহৰৰ দ্ৰুতি অভাৰ মাধ্যমত পোহৰৰ দ্ৰুতি চি বাই ভি তেন্তে ইয়াত চাবা কি হয় এন এম ইকুৱেল টু কি হয় চি বাই ভি ইয়াত অপশ্যন এ দিছে এন এম ইকুৱেল টু ভি বাই চি এইটো নহয় অপশ্যন বি দিছে এন এম ইকুৱেল টু চি ভি এইটোও নহয় অপশ্যন চি দিছে এন এম ইকুৱেল টু চি বাই ভি এই ডি টো ইয়াত হ'ব লাগিছিল এই ডি টো এই ডিটো ইয়াত আহিব এই ডি টো কাটিটো হা এন এম ইকুৱেল টু চি বাই ভি কাৰেক্ট অপশ্যন হ'ব অপশ্যন চি কুৱেশ্যন নম্বৰ এইটিন দিছে মানুহৰ চকুত প্ৰতিবিম্ব গঠন কৰে ইয়াত কাৰেক্ট অপশ্যন হ'ব অপশ্যন ডি ৰেটিনা কুৱেশ্যন নম্বৰ নাইনটিন দিছে এজন সুস্থ ডেকা মানুহৰ চকুৰ স্পষ্ট দৃষ্টিৰ ন্যূনতম দূৰত্ব হ'ল টুৱেণ্টি ফাইভ চেণ্টিমিটাৰ অপশ্যন ডি কাৰেক্ট কুৱেশ্যন নম্বৰ টুৱেণ্টি দিছে বৈতিক ক্ষমতাৰ প্ৰকাশ ৰাশি হ'ল কুৱেশ্যন নম্বৰ ডি অপশ্যন এ দিছে কি পি ইকুৱেল টু ভি বাই আই অপশ্যন বি দিছে পি ইকুৱেল টু আই বাই ভি অপশ্যন চি দিছে পি ইকুৱেল টু ওৱান বাই ভি আই অপচন ডি দিছে হ'ল পি ইকুৱেল টু ভি ইন ডি কাৰেক্ট পি ইকুৱেল টু ভি আই বা ভি ইন ওৱান কৰে পৰিৱৰ্তক হিচাপে পৰিৱৰ্তনক নহয় পৰিৱৰ্তক হিচাপে কুৱেশ্যন নম্বৰ টুৱেণ্টি টু দিছে তলৰ কোনটো জৈৱ শক্তিৰ উৎস নহয় অপশ্যন এ দিছে কাঠ অপশ্যন বি দিছে গোবৰ গেছ অপশ্যন চি দিছে এনাৰ্জিঅ শক্তি চি কুৱেশ্যন থ্ৰী চাবা কি দিছে শৃংখল বুজাইছে ইয়াৰ বি ঘাঁ ছাগলী মানুহ কুৱেশ্যন নম্বৰ টুৱেণ্টি ফ'ৰ দিছে উইচ অফ দ্য ফলয়িং ইজ নট এ ফিল ফিউল তলৰ কোনটো জীৱাশ্ম ইন্ধন নহয় ইয়াত জীৱাশ্ম ইন্ধন নহয় এল পি জি জীৱাশ্ম ইন্ধন হয় নেচুৰেল গেছ জীৱাশ্ম ইন্ধন হয় চি এন জি জীৱাশ্ম ইন্ধন হয় কিন্তু বায়'গেছ কি হয় জৈৱ জীৱাষ্ ইন্ধন নহয় ইয়াত অপশ্যন কাৰেক্ট হ'ব কি অপশ্যন চি কুৱেশ্যন নম্বৰ টুৱেণ্টি ফাইভত চাবা কি দিছে তলৰ কোনটো প্ৰাকৃতিক সম্পদ নহয় তলৰ কোনটো প্ৰাকৃতিক সম্পদ নহয় এক অপশ্যন এ দিছে সৰ্প অপশ্যন বি দিছে বতাহ অপশ্যন চি দিছে কাঠৰ ঘৰ ইয়াত অপশ্যন চি কাৰেক্ট হ'ব কাঠৰ ঘৰ কাৰণ বাকীবোৰ হ'ব কি প্ৰাকৃতিক সম্পদ কুৱেশ্যন নম্বৰ টুৱেণ্টি ছিক্স দিছে দ্য স্পীড অফ চাউণ্ড ওৱেভ ইজ ইন মেক্সিমাম ইন ষ্টীলত হয়নে ৱাটাৰ দিছে এয়াৰ দিছে নাইট্ৰজেনো দিছে ইয়াত হ'ব অপশ্যন এ কাৰেক্ট ষ্টীলত দিখাত কুৱেশ্যন নম্বৰ টুৱেণ্টি চেভেন দিছে এছ আই প্ৰগতিত পদাৰ্থৰ আপেক্ষিক ৰোধৰ একক হল ইয়াত অপশ্যন বি কাৰেক্ট হ'ব এই বিটো তোমালোকে ইয়াত দি ল'বা বি অপশ্যন বি কি হ'ব ওম মিটাৰ কুৱেশ্যন নম্বৰ টুৱেণ্টি এইটত কি দিছে চাবা বৈদতিক আধানৰ এছ আই একক হৈছে বৈতিক আধানৰ এছ আই ক হৈছে কুলম্প আৰু বৈদতিক প্ৰৱাহৰ এছ আই কক হৈছে কি এম্পিয়াৰ মন ৰাখিব বৈতিক আধানৰ এচাইক হৈছে কি কুলম অপশ্যন বিট কুৱেশ্যন চাব দিছে কি আমাৰ এম আইলেজ কুৱেশ্যন থাৰ্টি বৈতিক শক্তিৰ ব্যৱহাৰিক একক ওৱান কে ডব্লিউ এইচ মানে কি ইয়াৰ শুদ্ধতো হ'ব অপশ্যন বি থ্ৰী পইণ্ট ছিক্স ইন্টু টেন টু পইণ্ট ছিক্স জুল কুৱেশ্যন নম্বৰ থাৰ্টি ওৱানক দিছে কি এটা বৰ্তনিত বিদ্যুৎ আধা হ'ব যদিহে ৰোধ ইয়াত কি কৰা হ'ব অপশ্যন এ দিছে দ্বিগুণ হ'ব অপশ্যন বি আধা হ'ব অপশ্যন এ কাৰেক্ট হ'ব দ্বিগুণ হ'ব থাৰ্টি ওৱানৰ হ'ব কি অপশ্যন এ কাৰেক্ট অপশ্যন কুৱেশ্যন নম্বৰ থাৰ্টি টুত দিছে তলৰ কোনটো ধাতুৱে ঠাণ্ডা বা গৰম পানীৰ সৈতে বিক্ৰিয়া নকৰে ইয়াত অপশ্যন চি কাৰেক্ট হ'ব আইৰনে মনত ৰাখিব আইৰণ এফি এ এল আৰু জেড এন মানে এলুমিনিয়াম আইৰণ আৰু জিংক সিহঁতে কি কৰে ঠাণ্ডা আৰু গৰম পানীৰ সৈতে বিক্ৰিয়া নকৰে অপশ্যন চি কাৰেক্ট কুৱেশ্যন নম্বৰ থাৰ্টি থ্ৰিছে কি চাব হয় অবাত কুৱেশ্যন নম্বৰ থাৰ্টি ফ'ৰ দিছে দুডাল তাৰৰ দৈৰ্ঘৰ ৰোধ ৰোধাংক প্ৰতিটো ক্ষেত্ৰৰ অনুপাতৰ মান ৱান ইছ ওৱান ইছ টু টু তাৰ দুডালৰ ব্যাসৰ অনুপাত কিমান হব ইয়াত অপশ্যন কাৰেক্ট হব ইয়াত টু দিয়া আছে ইয়াত ওৱান ইচ টু টু ওৱান ইজ টু ৰুট টু হ'ব লাগিব কুৱেশ্যন নম্বৰ থাৰ্টি ফাইভ পটেছিয়ামৰ ইলেক্ট্ৰনিক বিন্যাহ হ'ল পটেছিয়ামৰ ইলেক্ট্ৰনিক বিনা পটেছিয়াম হ'ল কিমান পটেছিয়ামৰ পাৰমাণৱিক সংখ্যা হ'ল ঊনৈছ কিমান হয় ঊনৈছ ঊনৈছ কিমান হ'ব ইয়াত দুই আঠে দহ দহে আঠে ওঠৰ একে ঊনৈছ অপশ্যন বি কালেক্ট হ'ব পটেছিয়ামৰ ইলেক্ট্ৰনিক বিন্যা কিমান ঊনৈছ কিমান হ'ব টু কম টু ডট এইট ডট এইট ড'ট ওৱান কুৱেশ্যন নম্বৰ থাৰ্টি ছিক্স আমাক কি দিছে তলৰ কোনবিধ মানৱ দেশৰ মানৱ দেহৰ হ'ব এইটো মানৰ হৈ আছে মানৱ ঠিক আছে মানৱ দেহৰ অংগই পাচিত খাদ্যৰ পৰা পানীভাগ শোষণ কৰে ইয়াত হ'ব অপশ্যন হ'ব কি বৃহদান্ত কুৱেশ্যন নম্বৰ থাৰ্টিছে মৌলৰ পজাব পৰ্যায় এটা বাওঁফালৰ পৰা সুফাললৈ পাৰমাণিক ব্যাৰ্ধ কমাও নোৱাৰে কমে কি হব অপশ্যন বি কাৰেক্ট কি হব অপশ্যন বি কাৰেক কমে আৰু মনত ৰাখিবা ওপৰৰ পৰা তললৈ পাৰমাণিক ব্যাৰ্ধ কি হয় বৃদ্ধি পা বাঢ়ে ওপৰৰ পৰা তললৈ কি হয় বাঢ়ে আৰু বাওঁফালৰ পৰা সুফাললৈ কি হয় কমে কুৱেশ্যন নম্বৰ থাৰ্টি এইট চাবা সোণ গলাবলৈ তলৰ কোনটো পদাৰ্থ হ'ব একদম বি কাৰেক্ট হ'ব কুৱেশ্যন নম্বৰ ফ'ৰ্টিত চাবা কি দিছে বায়ু সাপেক্ষে পানীৰ প্ৰতিহৰণাংক হ'ল অপশ্যন চি কাৰেক্ট ওৱান পইণ্ট থ্ৰী থ্ৰী কুৱেশ্যন নম্বৰ ফৰ্টি ওৱান দিছে কাছৰ প্ৰতিহৰণাংক ওৱান পইণ্ট ফাইভ হ'লে কাছৰ পোহৰৰ দ্ৰুতি কিমান টু ইন টু টেন টু পাৱাৰ এইট মিটাৰ পাৰ চেকেণ্ড তোমাৰ কুৱেশ্যন নম্বৰ ফৰ্টি টু চাবা তলৰ কোনটোৱে ৰাখিয়ে বিদ্যুৎ ক্ষমতাৰ নিৰ্দেশ নকৰে বুলি কৈছে ইয়াত হ'ব কি অপশ্যন বি কাৰেক্ট আই আৰ স্কুৱাৰ কুৱেশ্যন নম্বৰ ফৰ্টি থ্ৰী দিছে এক মাইক্ৰ এম্পিয়াৰ বিদ্যুৎ প্ৰৱাহ বৈ যোৱাৰ বাবে এক ছেকেণ্ডত কিমান সংখ্যক ইলেক্ট্ৰন চালিত হ'ব লাগিব ইয়াৰ অপশ্যন হ'ব অপশ্যন চি কাৰেক্ট কুৱেশ্যন নম্বৰ ফৰ্টি ফ'ৰ দিছে কি ছ'ডিয়ামৰ যুঁজতা কিমান হ'ব ছ'ডিয়ামৰ যুঁজতা ছ'ডিয়াম কি আছে পাৰমাণৱিক সংখ্যা ছ'ডিয়াম কিমান আছিলে ছ'ডিয়াম আছিলে ইলেভেন ইয়াৰ যুঁজতা কিমান হ'ব টু কমা এইট কমা ওৱান কিমান যুঁজতা কিমান হ'ব ওৱান অপশ্যন এ কাৰেক্ট কুৱেশ্যন নম্বৰ ফৰ্টি ফাইভত দিছে এজন ব্যক্তিয়ে মাইনাছ টু ডি ক্ষমতাৰ চশমা ব্যৱহাৰ কৰে তেওঁ দৃষ্টিৰ বিকাৰ হ'ল হাইপাৰ মেট্ৰপিয়া কি হ'ব হাইপাৰ মেট্ৰপিয়া ইয়াত মেট্ৰ হাইপাৰ মেট্ৰপিয়া হ'ব কুৱেশ্যন নম্বৰ ফৰ্টি চিক্স ফৰ্টি চিক্সটো চাই ল'বা তাপ উৎপাদক আৰু তাপোষক বিক্ৰিয়া কি বুজা উদাহৰণ দিয়া কি ঘটিব যেতিয়া লোৰ গুৰিৰ লগত হাইড্ৰিক সমীকৰণ চাবা এইচ প্লাছ এভন থাকেনে যদি থাকে তেন্তে ই কিয় খাৰকীয় ধৰ্ম দেখুৱাই কুৱেশ্যন নম্বৰ ফৰ্টি এইটৰ ধাতু আৰু মানত দুটা পাৰ্থক্য লিখা কুৱেশ্যন নম্বৰ ফৰ্টি চেভেনৰ বি ডি চিৰ সূচক কি উদাহৰণ দিয়া প্ৰশ্নটো চাই ল'বা ভিডিঅ'টো ৰখাই লবা